Hello guys, welcome back to my channel. I'm Rujia Basse. Edit ko za video upload ko bola gaya mar. Hello guys, to India mo pehi to group a hello. Dada laga dada mo kheli ase. Aku kheli se. What did you do? Dig dig hone. Tu bol. Hi. Bolna chahiye. I am sorry. No. তো গাইস ইটিয়া মই পিহিৰ হল যেহেতু গৈছিল তো ইটিয়া মই আহিলো তো মই কি কৰো মই চাওঁ গাইস ইটিয়া জাস্ট কৰি উঠিছো মই টোপনিও ধৰিছে ৰেডি হৈ গ'ল বহুবলে তো ইটিয়া মই ড্ৰেছ কৰি উঠিছো ৰিতুবা আৰু মায়েকে আৰু কাপোৰ অৰ্ডাৰ দিওঁ বুলি ক'লে মিছ'ৰ পৰা তো সেইকেইটা দি দিলোঁ মিনছ যোনখিনি মই দিলোঁ সেইখিনি মই মোৰ পইচা দি দিম তাৰ যোনখিনি ৰিতুবা হয়তো সেইটো মায়ে দি দিব মায়ে নহ'ব ৰিতুবাই কি কয় নাজানো মাহঁতৰ মাহঁতৰটো আৰু কালি মই কৰিম 24 hours লিভ ইন এ ৰুম চেলেঞ্জ কৰিম তো মই আই থিংক চ' 7টামান বজা মানে উঠিম ইমান ভালকৈ পৰা নাই সেইখিনি পাৰিলে তো আজিকালি বাই আমি কালি 3rd part লগ বাই বাই Thank you.